আজি ভিডিওলৈ স্বাগতম জানাইছো। আৰু আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ আহিছো মোৰ এই মেকআপ লুকটো, যিটো এটা ৱেডিং গেষ্ট মেকআপ লুক হয়। যিহেতু বিয়া আহি আছে আৰু এই বিয়াবোৰত আপোনালোকে কেনেকুৱা কাপোৰ পিন্ধিব পাৰে, কেনেকুৱা হেয়াৰ ষ্টাইল কৰিব পাৰে, কেনেকুৱা জুৱেলাৰী পিন্ধিব পাৰে, কেনেদৰে কাপোৰবোৰ মিক্স এণ্ড মেটচ কৰিব পাৰে, কেনেকুৱা মেকআপ কৰিব পাৰে, তাৰ ওপৰত সেই সকলোবোৰ টপিকৰ ওপৰত এটা ৱেডিং ছিৰিজ লৈ আনিম বুলি ভাবিছোঁ। সেইকাৰণে আৰু সেই ছিৰিজৰ ফাৰ্ষ্ট ভিডিঅ'টো হৈছে আজিৰ এই ভিডিঅ'টো। আৰু এই ভিডিঅ'ত মই এটা ৱেডিং গেষ্ট মেকআপ লুক শ্বেয়াৰ কৰিছোঁ আপোনালোকৰ লগত। আৰু এনেকুৱা বহুত নতুন নতুন ভিডিঅ' মই আপোনালোকলৈ লৈ আনিম। আৰু আপোনালোকেও নিজৰ পৰা কিছুমান ছাজেশ্যন মোক দিব পাৰে, যাতে মই সেই টপিকবোৰৰ ওপৰতো ভিডিঅ' বনাব পাৰোঁ, কেনেকুৱা টাইপৰ এই ছিৰিজত মই এড কৰিব পাৰোঁ, কেনেকুৱা নতুন টপিক মই এড কৰিব পাৰোঁ, সেইবোৰৰ ওপৰতো আপোনালোকে মোক ছাজেশ্যন আগবঢ়াব পাৰে। মই চেষ্টা কৰিম সেইবোৰৰ ওপৰতো ভিডিঅ' বনাবলৈ। এণ্ড আজিৰ ভিডিঅ'টো চাই যদি ভাল লাগে তেনেহ'লে প্লিজ লাইক এটা কৰি দিব। আপোনালোকৰ প্ৰত্যেকটো লাইকে মোক বহুত বেছি মটিভেট কৰে এনেকুৱা নতুন নতুন ভিডিঅ' বনাই যাবলৈ। চ' লাইক এটা কৰিবলৈ নাপাহৰিব। আজিৰ ভিডিঅ'টো যদি ভাল লাগিল তেনেহ'লে প্লিজ এই ভিডিঅ'টো লাইক, শ্বেয়াৰ এণ্ড কমেণ্ট কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, যাতে আপোনালোকে মোৰ আহি থকা ভিডিঅ'বোৰ মিছ নকৰে। আৰু বেছি কথা নকওঁ, ব'লক আজি মেইন ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ। চ' লেটছ গেট ষ্টাৰ্টেড। এতিয়া ফেচ ৱাছ কৰি আহিছোঁ আৰু ফেচ ৱাছ কৰি আহি মই ফাৰ্ষ্ট ইয়াতে ইউজ কৰিছোঁ গুড ভাইবছৰ ট'নাৰ, লেভেণ্ডাৰ ট'নাৰ, যিটো বিৰাটেই ভাল হয়, বহুত ধুনীয়া ফ্ৰেগ্ৰেন্স হয়, লগতে আপোনাৰ পিএইচ লেভেলটো বেলেঞ্চ ৰাখে। সকলো প্ৰডাক্টৰ লিংক তলত ডেছক্ৰিপশ্যন বক্সত পাই যায়, আপোনালোকে চাব পাৰিব। গুড ভাইবছৰ মোৰ ট'নাৰবোৰ বিৰাট বেছি ভাল লাগে। মই বেছিদিন ট'নাৰ নলগালে মোৰ পোৰ্চবোৰ অপেন হৈ যায় আৰু লাৰ্জ হৈ যায়। চ' যাৰ অপেন পোৰ্চৰ প্ৰব্লেম আছে বা লাৰ্জ পোৰ্চৰ প্ৰব্লেম আছে তেওঁলোকে সদায় মানে ট'নাৰ ইউজ কৰিব। নেক্সট মই ইয়াতে ইউজ কৰিছোঁ গুড ভাইবছৰ ৰ'জ হিপ ছিৰাম। আৰু ৰ'জ হিপ ছিৰামটো ইউজ কৰিছোঁ কাৰণ যিহেতু উইণ্টাৰ আহি আছে আৰু উইণ্টাৰত মোৰ স্কিনটো ড্ৰাই হৈ যায় আৰু তাৰ ফলত মোৰ স্কিনটো টানি টানি ধৰে, বহুতৰে এইটো প্ৰব্লেম হয় আৰু মোৰো এইটো প্ৰব্লেম হয়। সেইকাৰণে মই ছিৰাম ইউজ কৰিছোঁ যাতে সেইটো প্ৰব্লেম নহয় আৰু স্কিনটো গ্ল'ই লাগে, লগতে ময়শ্চাৰাইজ থাকে। সেইকাৰণে মই এইটো ইউজ কৰিছোঁ। আৰু নেক্সট মই ইয়াতে ইউজ কৰিছোঁ নিউট্ৰিডামৰ ময়শ্চাৰাইজাৰ। নিউট্ৰিডামৰ ময়শ্চাৰাইজাৰটো মোৰ ফেভৰেট ময়শ্চাৰাইজাৰ হয় কাৰণ ই আপোনাৰ স্কিনটো নন গ্ৰিছি কৰি ৰাখে, ষ্টিল ময়শ্চাৰাইজ ৰাখে, ভিটামিন ই আছে ইয়াতে, আপোনাৰ স্কিনত দাগ দুখ থাকিলে এইবোৰ ৰিমুভ কৰাত সহায় কৰে একনি স্পটবোৰ। এণ্ড বহুত বেছি মানে মেকআপ কৰাৰ পিছতো আপোনাৰ স্কিনটো একদম টাইট টাইট নালাগে যিহেতু মোৰ ড্ৰাই হৈ যায়, বাট এইটো ক্ৰীম লগালে ইমান ড্ৰাই নহয়। চ' আপোনালোকে ট্ৰাই কৰি চাব পাৰে আৰু সকলো প্ৰডাক্টৰ লিংক তলত ডেছক্ৰিপশ্যন বক্সত পাই যাব। পাবলৈ যিহেতু বহুত বেছি ডিছকাউণ্ট চলি আছে, ব্ৰাইডেল চেল অফাৰ চলি আছে, আপোনালোকে নিশ্চয় চেক আউট কৰিব পাৰে। পাবলাছ চলি আছে হিউজ চেল ফ্ৰম 21st to 25th November। চ' বহুতখিনি ডিছকাউণ্টত পাব, টপ টপ ব্ৰেণ্ডত বহুতখিনি ডিছকাউণ্টত আপোনালোকে সকলোবোৰ প্ৰডাক্ট পাই যাব। চ' আপোনালোকে চেক আউট কৰিব পাৰে purple.com। এতিয়া কিনিলে আপোনালোকে বহুতখিনি কম টকাতে বহুত শ্বপিং কৰিব পাৰিব। চ' মই তলত এটা লিংক দিছোঁ, সেই লিংকত গৈ পেলাই আপোনালোকে পাৰ্পলৰ পৰা শ্বপিং কৰিব পাৰে আৰু সকলোবোৰ প্ৰডাক্টৰ লিংক মই তলত দি থৈছোঁ। চ' সেইখিনিৰ পৰা গৈও আপোনালোকে শ্বপিং কৰিব পাৰে। নেক্সট মই ইয়াতে ইউজ কৰিছোঁ ৱেট এণ্ড ৱাইল্ডৰ ফটো ফ'কাছ প্ৰাইমাৰ, যিটো মোৰ বিৰাটেই বেছি ভাল লাগে এণ্ড এফৰ্ডেবল ৰেঞ্জৰো হয়। আৰু ৱেট এণ্ড ৱাইল্ডৰ প্ৰডাক্টবোৰ এফৰ্ডেবল ৰেঞ্জৰ লগতে কোৱালিটিও বহুত ভাল হয়। যদি এটা এফৰ্ডেবল মেকআপ কিট আপোনালোকক লাগে তেনেহ'লে ৱেট এণ্ড ৱাইল্ড ট্ৰাই কৰিব পাৰে, বহুত ভাল ব্ৰেণ্ড হয় মেকআপৰ। আৰু এই যিটো ফটো ফ'কাছ প্ৰাইমাৰ হয় আপোনাৰ স্কিনটো বহুত চিল্কি ছফ্ট কৰি দিয়ে আৰু লং লাষ্টিং হয় আপোনাৰ মেকআপটো। চ' এইটো আপোনালোকে নিশ্চয় ট্ৰাই কৰিব পাৰে, লিংক তলৰ ডেছক্ৰিপশ্যন বক্সত পাই যাব। নেক্সট মই এইটো চুইছ বিউটিৰ কনচিলাৰ ইউজ কৰিছোঁ আৰু এই কনচিলাৰটো বহুত এফৰ্ডেবল ৰেঞ্জৰ হয়, লগতে বহুত ভালো হয়, বহুত এফেক্টিভ হয়। মই ইয়াৰ এই যিটো কালাৰ এইটো মোৰ স্কিন ট'নতকৈ মানে অলপ বেছি ডাৰ্ক হয়, কিন্তু মই এইটো ইউজ কৰিছোঁ কাৰণ মোৰ য'ত য'ত পিম্পল মাৰ্কছ আছে সেইবোৰ অলপ হাইড কৰিবলৈ, কাৰণ মই ইয়াৰ ওপৰত আকৌ ফাউণ্ডেশ্যন ইউজ কৰিম। প্ৰথমে মই এইখিনি অলপ হাইড কৰি লৈছোঁ, মই বেছিও ইউজ কৰা নাই যিহেতু অৰেঞ্জ কালাৰটো লগালে বেছি ভালদৰে হাইড হয়, বাট মই এইটো বেছি লগোৱা নাই কাৰণ মোক বেছি স্মুথ স্কিন নালাগে। মই অকণমান আজি মানে ট্ৰান্সপেৰেণ্ট টাইপৰ মেকআপ কৰিব বিচাৰিছোঁ সেইকাৰণে। আৰু নেক্সট মই ইয়াতে মিলানী ফাউণ্ডেশ্যন ইউজ কৰিছোঁ। এই মিলানী ফাউণ্ডেশ্যনটো বহুত ভাল হয় আৰু বহুত মানে ভাল কাভাৰেজ দিয়ে। মই এইটো বহুত লাইটকৈ লগাইছোঁ, মাত্ৰ অকণমান লগাইছোঁ, সেইকাৰণে ইমান ফুল কাভাৰেজ নিদিয়ে বাট দিয়া নাই, বাট এইটোৱে বহুত ভাল কাভাৰেজ দিয়ে, আপোনালোকে নিশ্চয় ট্ৰাই কৰিব পাৰে। আৰু মই শ্বেড টেড সকলো নাম্বাৰ চাম্বাৰ আপোনালোকে তলত ডেছক্ৰিপশ্যন বক্সত পাই যাব, আপোনালোকে ট্ৰাই কৰি চাব পাৰে লিংকত গৈ পেলাই। আৰু যি যি বস্তু আপোনালোকে ইয়াৰ পৰা ভাল লাগে আপোনালোকে কিনিব বিচাৰে, লিংক তলত ডেছক্ৰিপশ্যন বক্সত পাই যাব। চ' ইয়াতে মই গোটেই মুখখনত অলপ অলপকৈ লগাই ল'লোঁ আৰু তাৰপিছত মই ব্লেণ্ডাৰ ব্লেণ্ড কৰি ল'ম, বেছি লগোৱা নাই।
মই জাস্ট ওয়ান পাম্প লগাইছোঁ যিহেতু এইটো পাম্প চিষ্টেমত আহে সেইটো কাৰণে তাৰপিছত মই ব্লেণ্ডাৰ লৈ পেলাই ব্লেণ্ড কৰিছোঁ আৰু মই জাষ্ট মানে টেপ কৰিছোঁ বেছি এনেকুৱা ডিটেট হয় বহুত ধুনীয়াকৈ ব্লেণ্ড হৈ যায় স্কিনটোৰ লগত মেটচ হৈ যায় সেইকাৰণে বহুত ভাল হয় ফাউণ্ডেশ্যনটো নেক্সট মই ইয়াতে মেবিলিনৰ কনচিলাৰ ইউজ কৰিছোঁ হাইলাইটিং কনচিলাৰ য'ত য'ত মোক হাইলাইট কৰিব লাগে তত ত'ত কৰিছোঁ আইব্ৰটো অলপ ভাবিছোঁ হাইলাইট কৰি দিওঁ যাতে যিহেতু মই ভাবিছোঁ আজি অলপ ব্ৰড আইব্ৰোজ কৰিম বুলি সেইকাৰণে মই আইব্ৰোজৰ ওপৰ তলতো হাইলাইটাৰ মানে কনচিলাৰ লগাই লৈছোঁ যাতে এইটো বেছি হাইলাইট হয় নেক্সট মই ইয়াতে ইউজ কৰিছোঁ ৱেট এণ্ড ৱাইল্ডৰ এটা আই শ্বেড' পেলেট ৱেট এণ্ড ৱাইল্ডৰ আই শ্বেড' পেলেটবোৰ বিৰাট বেছি পিগমেণ্টেড হয় আৰু কালাৰবোৰো বহুত ধুনীয়া শ্বেড থাকে এণ্ড বহুত ধুনীয়া ধুনীয়া কালাৰ আপোনালোকে এভেইলেবল আছে কেইবাটাও পেলেট আছে এই যিটো ৰেঞ্জত হয় আপোনালোকে ট্ৰাই কৰি চাব পাৰে মোৰ তাত যিহেতু আইব্ৰো কিট নাছিলে সেইকাৰণে মই ইয়াৰ পৰাই ব্ৰাউন আৰু ব্লেক টাইপৰ অলপ মিক্স কৰি পেলাই প্ৰথমে মই সদায় কি কৰোঁ যিটো মোৰ অৰিজিনেল আইব্ৰো হয় সেইটোতে জাষ্ট ফিল ইন কৰোঁ আজি মই অকণমান ব্ৰড টাইপৰ আইব্ৰো ড্ৰ কৰিছোঁ আৰু তাৰপিছত সেইটো ফিল ইন কৰিছোঁ প্ৰথমে ড্ৰ কৰি লৈছোঁ তাৰপিছত ফিল কৰি মানে মানে ফিল কৰি দিছোঁ যাতে ধুনীয়া এটা নেচাৰেল কালাৰ বেছি বেছিকৈও ফিল কৰা নাই যাতে বেছি নৰ্মেল নালাগে একদম মানে আৰ্টিফিচিয়েল লাগি যাওক তেনেকুৱাও কৰা নাই জাষ্ট অকণমান ফিল কৰি দিছোঁ নেক্সট মই ইটো চকুটো ছেম কৰিছোঁ আইব্ৰোজটো ভালদৰে এনেকৈ ড্ৰ কৰি লৈছোঁ তাৰপিছত মই মোৰ এই যিটো ছেম আই শ্বেড' পেলেট আছিলে তাৰপৰা এটা লাইট পিংক টাইপৰ কালাৰ পিংক আৰু মানে তাতে অলপ ভাইলেট হিন থকা তেনেকুৱা টাইপৰ এটা কালাৰ লৈ পেলাই ক্ৰিজ আৰু ক্ৰিজৰ ওপৰত ভালদৰে এনেদৰে ড্ৰ কৰিছোঁ মানে ব্লেণ্ড কৰিছোঁ জাষ্ট ওপৰলৈ ব্লেণ্ড কৰিছোঁ তললৈ অনা নাই যাতে যিটো কালাৰ মই বিচাৰিছোঁ সেইটো জাষ্ট ওপৰলৈ দেখা থাকক কাৰণ তলত মই বেলেগ কালাৰ ইউজ কৰিম চ' সেইকাৰণে মই ওপৰত প্ৰথমে লৈছোঁ তাৰপিছত ব্লেণ্ড আকৌ অলপ লৈছোঁ তাৰপিছত ব্লেণ্ড এনেকৈ ব্লেণ্ড কৰিছোঁ জাষ্ট কালাৰটো লৈছোঁ এই যিডাল ব্ৰাছ হয় সেইডাল প্ৰোৱেটৰ ব্ৰাছ হয় আৰু বহুত ভাল ব্ৰাছ হয় আপোনালোকে নিশ্চয় ট্ৰাই কৰিব পাৰে এণ্ড নেক্সট মই ছেম মেথডটোৱে ইউজ কৰিছোঁ মোৰ ছেকেণ্ড চকুটোত আৰু সেই তেনেদৰে মই লৈ পেলাই ব্লেণ্ড কৰিছোঁ নেক্সট মই আকৌ সেই ছেম ব্ৰাছডালতে অলপ তাতকৈ ডাৰ্ক টাইপৰ কালাৰটো লৈ পেলাই আকৌ তাতে ক্ৰিজ আৰু ক্ৰিজৰ তললৈ অলপ লৈ পেলাই ব্লেণ্ড কৰিছোঁ মোক এনেকুৱা টাইপৰ কালাৰ এটাই লাগিছিলে প্ৰথমে অকণমান লাইটাৰ তাৰপিছত ডিপাৰ এনেকৈ কৰি মই এটা গ্ৰেডিয়েণ্টছ বনাব বিচাৰিছোঁ আৰু এই মেকআপ লুকটো অলপ হেভিয়েই হয় কাৰণ মই ইয়াতে গ্লিটাৰ্ছ ইউজ কৰিম চ' ছেইম মই যিখিনি এটা চকুত কৰিছোঁ নেক্সট ইটো চকুতো ছেইমখিনি এপ্লাই কৰিছোঁ নেক্সট মই ইয়াতে মেকআপ ৰেভলিউশ্যনৰ এটা আই শ্বেড' পেলেট ইউজ কৰিছোঁ য'ত ছেইম টাইপৰে অলপ ভায়লেট টাইপৰ কালাৰ এটা আছে যিটো একজেক্টলি ভায়লেট টাইপৰ কালাৰ হয় আৰু ইয়াতে অলপ শ্বিমাৰ টাইপৰ আছে আৰু এইটো মই জাষ্ট মোৰ আইলিডত এপ্লাই কৰিছোঁ জাষ্ট ডিপজিট কৰিছোঁ বেছি ব্লেণ্ড কৰা নাই জাষ্ট কালাৰটো লৈছোঁ আৰু ফ্লেট ব্ৰাছ এডালে ডিপজিট কৰিছোঁ মোৰ জাষ্ট আইলিডটোত আৰু এনেদৰে মই দুইটা চকুতে মোৰ ডিপজিট কৰি ল'ম এই কালাৰটো ওপৰৰখিনি যিটো ক্ৰিজ হয় সেইটো অলপ পিংক টাইপত ওলাইছে আৰু তললৈ মই এই ভায়লেট টাইপৰ কালাৰটো ইউজ কৰিছোঁ এণ্ড নেক্সট মই এতিয়া এটা কনচিলাৰ ইউজ কৰিছোঁ যিটো ফিটমি কনচিলাৰ হয় মেবিলিনৰ আৰু সেই ছেইম ফ্লেট ব্ৰাছডাল লৈ পেলাই মই তাতে অলপ কনচিলাৰ ইউজ কৰি কাট ক্ৰিজ কৰিবলৈ চেষ্টা কৰিছোঁ মই বেছি কাট ক্ৰিজ কৰিব নাজানো এইটো মই ফাৰ্ষ্ট টাইম কাট ক্ৰিজ কৰিছোঁ জাষ্ট মোৰ মানে ইনাৰ কৰ্ণাৰটোৰ পৰা গৈ পেলাই অকণমান আধাখিনি মই কাট ক্ৰিজ কৰি লৈছোঁ আৰু তাৰপিছত তাতে মই গ্লিটাৰ্ছ এপ্লাই কৰিম সেইকাৰণে মই এইটো কাট ক্ৰিজ কৰিছোঁ দুটা চকুতে এনেদৰে মই জাষ্ট অলপমান লৈছোঁ কনচিলাৰ তাৰপিছত এপ্লাই কৰি লৈছোঁ ভালকৈ আপোনালোকে চাই কৰি ল'ব আৰু তাৰপিছত গ্লিটাৰ এপ্লাই কৰিবলৈ মই ইয়াতে কি কৰিছোঁ অকণমান লগোৱা লগালগ 2-3 ছেকেণ্ডমান ৰাখি দিছোঁ তাৰপিছত তাৰ ওপৰত মই গ্লিটাৰ্ছ এপ্লাই কৰি দিছোঁ তেতিয়া গ্লিটাৰ্ছটো ভালদৰে চিপকি যাব আৰু কালাৰটো ধুনীয়াকৈ ফুটি উঠিব মানে যিটো মই এইটো চুইছ বিউটি গ্লিটাৰ্ছ ইউজ কৰিছোঁ যিটো এফৰ্ডেবল ৰেঞ্জতো হয় আৰু লগতে বহুত ধুনীয়াকৈ লাগিও থাকে আৰু ইয়াতে মই এপ্লাই কৰিছোঁ ব্লেক কালাৰটো যাতে মানে অলপ ব্লেক যিটো মোৰ আউটাৰ কৰ্ণাৰ হয় সেইটো অলপ ডাৰ্ক টাইপৰ হয় কালাৰটো চ' সেইকাৰণে মই ইয়াতে অলপ ব্লেক টাইপৰ অকল আউটাৰ ভিটোত মই অলপ ব্লেক টাইপৰ কালাৰটো ডিপজিট কৰিছোঁ বেছি ব্লেণ্ড কৰা নাই ব্লেণ্ড কৰিবলৈ মই ছেইম আগৰ ব্ৰাছডাল ৰিজাল্ট আছিলে সেইডাল দি অকণমান ব্লেণ্ড কৰি দিম পিছত কিন্তু এতিয়া মই জাষ্ট ডিপজিট কৰিছোঁ আৰু এতিয়া মই চুইছ বিউটিৰ এই গ্লিটাৰ্ছটো এপ্লাই কৰিছোঁ বহুত
ৰিজনেবল প্ৰাইচত বহুত ভাল গ্লিটাৰ হয়। আপোনালোকে নিশ্চয় ট্ৰাই কৰিব পাৰে, লিংকবোৰ তলত ডেছক্ৰিপশ্যন বক্সত পাই যাব। এই যিটো কালাৰ হয় সেইটো এটা চিলভাৰ টাইপৰ কালাৰ হয় আৰু মোৰ বিৰাতে ধুনীয়া লাগিছিল এই আইলুকটো, কাৰণ অলপ হেভিও হয় আৰু বেছি মানে বেছি হেভিও নালাগে। চ' ট্ৰাই কৰি চাব পাৰে। আৰু এনেদৰে মই দুয়োটা চকুতে গ্লিটাৰ এপ্লাই কৰিলোঁ। যিডাল ব্ৰাছ গ্লিটাৰটো লগত আহিছিল মই সেইটো ইউজ কৰিছোঁ। চুইচ বিউটিৰ এই গ্লিটাৰটো বহুতেই ভাল হয়। নেক্সট মই ইয়াতে এপ্লাই কৰিছোঁ পাৰ্পলৰ এটা কম্পেক্ট। এই কম্পেক্টটো বহুত ৰিজনেবল প্ৰাইজত হয়, লগতে বেছি হাই কাভাৰেজ নিদিয়ে, কিন্তু মোৰ ভাল লাগে, বহুত বাটাৰী ছফ্ট। আপোনালোকে ট্ৰাই কৰি চাব পাৰে। তাৰ কাৰণে মই পাউডাৰ ব্ৰাছ এডাল ইউজ কৰিছোঁ আৰু সেইটো জাষ্ট ওপৰে ওপৰে এপ্লাই কৰিছোঁ। তাৰপিছত মই চুগাৰৰ এই পেলেটটো ইউজ কৰিছোঁ য'ত ব্লাছাৰ, হাইলাইটাৰ এণ্ড কণ্টোৰ আছে। মই জাষ্ট আজি কণ্টোৰটো ইউজ কৰিম, বাকী মই বাকীকেইটা ইউজ নকৰোঁ। আৰু য'ত য'ত মোৰ কণ্টোৰ কৰিব লগা থাকে মই সদায় কওঁ সেইখিনিতে মই কণ্ট্ৰলাৰ বনাওঁ। য'ত য'ত মোৰ কৰিব লগা আছে মই তাতে কৰি লওঁ এণ্ড তাৰপিছত মই সেইখিনি অলপ অলপ ব্লেণ্ড কৰি দিম। জাষ্ট প্ৰথমে অলপ কালাৰটো লৈ পেলাই ড্ৰ কৰি ল'ম, তাৰপিছতে অকণমান ওপৰ ছাইডে ব্লেণ্ড কৰি দিম। এনেদৰে মই কণ্টোৰ কৰি ল'ম যাতে মোৰ ফেচটো অলপ শ্বেপ পায় আৰু অলপ খিনখিন লাগে, নহ'লে বহুত ফুলা ফুলা লাগে মুখখন। এনেদৰে নোজটো কণ্টোৰ কৰি ল'ম আৰু এনেদৰে কণ্টোৰ হোৱাৰ পিছত নেক্সট মই ইয়াতে এপ্লাই কৰিছোঁ আইলাইনাৰ। আইলাইনাৰৰ কাৰণে মই এইটো ষ্টে কৰ্কিৰ আইলাইনাৰ ইউজ কৰিছোঁ, যিটো বিৰাতেই ভাল হয় আৰু বহুত ধুনীয়াকৈ ড্ৰ হৈ যায় ওৱান ষ্ট্ৰকত। চ' এইটো আপোনালোকে ট্ৰাই কৰি চাব পাৰে। মই এইটোৱে ইউজ কৰোঁ এতিয়ালৈকে, মোৰ এইটোৱে ভাল লাগি আছে। চ' এইটো আপোনালোকে ট্ৰাই কৰি চাব পাৰে, ইয়াৰো লিংক তলত ডেছক্ৰিপশ্যন বক্সত পাই যাব। মই এটা উইং লাইনাৰ ড্ৰ কৰিবলৈ চেষ্টা কৰিছোঁ আৰু বেছি মানে ব্ৰড উইং লাইনাৰ নহয়, অলপ ঠিক উইং লাইনাৰ ড্ৰ কৰিবলৈ চেষ্টা কৰিছোঁ। আৰু ইয়াৰ এপ্লিকেটৰটো ইউজ কৰিবলৈও ভাল হয়, ধুনীয়াকৈ লাইনাৰটো ড্ৰ কৰিবলৈ ভাল হয়। এণ্ড মই এনেদৰে ড্ৰ এতিয়া মই মোৰ ড্ৰেছটো চেঞ্জ কৰি ল'লোঁ আৰু মই ইয়াতে ব্লাছাৰ ইউজ কৰিম। ব্লাছাৰৰ কাৰণে মই ইয়াতে ইউজ কৰিছোঁ পেকৰ ব্লাছাৰ, যিটো বিৰাতেই ধুনীয়া হয়। কালাৰটো নেচাৰেল পিংক টাইপৰ ইয়াৰ কালাৰ হয় আৰু বহুত বাটাৰী ছফ্ট হয়। মই এইটো ইউজ কৰিছোঁ জাষ্ট এডাল ব্ৰাছ লৈ পেলাই। এই ব্ৰাছডালো প্ৰয়েটৰ ব্ৰাছ হয়, আপোনালোকে কালাৰটো দেখিছে বহুত ধুনীয়া লাইট পিংক টাইপৰ কালাৰ হয়। আৰু জাষ্ট স্মাইল কৰিছোঁ আৰু মই লগাই লৈছোঁ ব্লাছাৰ। এনেদৰে মই দুইখন গালতে ব্লাছাৰ লগাই লওঁ যাতে নেচাৰেল টাইপৰ পিংক কালাৰ এটা আহে, বেছি হেভিও নহয় মেকআপটো, বাট নেচাৰেল লাগে। আৰু এনেদৰে মই কাপোৰটো চেঞ্জ কৰি ল'লোঁ। কাপোৰৰ কাৰণে মই এযোৰ ব্লু কালাৰৰ কাপোৰ পিন্ধিছোঁ, ব্লু কালাৰ পাটৰ কাপোৰ, লগতে ৰেড কালাৰ এটা ব্লাউজ পিন্ধিছোঁ। নেক্সট মই ইয়াতে হাইলাইটাৰ ইউজ কৰিম। হাইলাইটাৰৰ কাৰণে মই ৱেট এণ্ড ৱাইল্ডৰ হাইলাইটাৰ ইয়াতে ইউজ কৰিছোঁ, যিটো ওৱান অফ মাই ফেভৰেট হাইলাইটাৰ, কাৰণ ইয়াতে চাংকি টাইপৰ গ্লিটাৰ্ছ নাথাকে, নেচাৰেল টাইপৰ ইয়াৰ হাইলাইটাৰৰ কালাৰটো হয়। চ' ছেইম এই ছেইম ব্ৰাছডালতে লৈ পেলাই মই হাইলাইটাৰ এপ্লাই কৰি লৈছোঁ। তাৰপিছত অলপমান নোজত লগাম আৰু তেনেদৰে মই হাইলাইটাৰ এপ্লাই কৰি ল'লোঁ। অলমষ্ট ৰেডি হৈ গ'ল। লাষ্ট আছে লিপষ্টিক। লিপষ্টিকৰ কাৰণে মই এতিয়া 9 to 5 ক্ৰিমচন চিল্ক লিপষ্টিকটো ইউজ কৰিছোঁ, যিটো পাটৰ কাপোৰ বা ট্ৰেডিশ্যনেল ৱেৰৰ লগত বহুত বেছি ধুনীয়া লাগে আৰু বহুত লং লাষ্টিং হয়। এইটো আপোনালোকে ট্ৰাই কৰিব পাৰে, যদি এটা ভাল ট্ৰেডিশ্যনেল কাপোৰৰ লগত পিন্ধিবলৈ লিপষ্টিক বিচাৰিছে তেনেহ'লে এইটো ট্ৰাই কৰি চাব পাৰে। লাষ্ট মই এতিয়া মোৰ হেয়াৰ ষ্টাইলটো কৰি লওঁ। হেয়াৰ ষ্টাইলৰ কাৰণে মই বেছি একো কোৱা নাই, যে চুলিখিনি মেলি লৈছোঁ। তাৰপিছত চুলিখিনি মই পিছৰ চুলিখিনি অকণমান টাইট কৰি লৈ পেলাই বেক ক্লিপ অন কৰি লৈছোঁ পিছফালে লৈ, আৰু আগৰ চুলিখিনি মই জাষ্ট টানি টানি যিমান পাৰোঁ টানি পেলাই ক্লিপ লগাই লৈছোঁ দুইটা ছাইডে, হেতাটো খালি মানে মিডল পাৰ্ট কৰি পেলাই দুইটা ছাইডে পিন লগাই লৈছোঁ। তাৰপিছত খোপা কৰিছোঁ। এনেকুৱা টাইপৰ খোপাও আপোনালোকে কৰিব পাৰে, হেয়াৰবানো কৰিব পাৰে, বহুত ধুনীয়া লাগে। আজিকালি বহুত বেছি ট্ৰেণ্ডত আছে এনেকুৱা স্নিক টাইপৰ খোপাবোৰ যিবোৰ থাকে, তো সেইটো আপোনালোকে ট্ৰাই কৰি চাব পাৰে। আৰু মোৰ এইটো মই ফাৰ্ষ্ট টাইম নোৰবান কৰি পেলাই এনেদৰে মই বেছিকৈ সেন্দুৰ লগাই লৈছোঁ। সেন্দুৰ লগালে মানে যিটো হেয়াৰ ষ্টাইল মই কৰিব বিচাৰিছোঁ তাতে বেছিকৈ সেন্দুৰ লগালে বেছি ভাল লাগে, সেইকাৰণে মই এনেদৰে সেন্দুৰ লগাই লৈছোঁ আৰু বিন্দি ফুট লগাই লৈছোঁ। হৈ গ'ল, মই ৰেডি হৈ গ'লোঁ, বেছি একো কৰিব লগা নাই। বাট ষ্টিল ইয়াৰ হেয়াৰ ষ্টাইলটোৱে মোৰ গোটেই লুকটোৱে বহুত ডিফাৰেণ্ট লাগি গৈছে আৰু মোৰ বিৰাতে বেছি ভাল লাগিছে। আপোনালোকৰ কেনেকুৱা লাগিলে প্লিজ মোক তলত কমেণ্ট কৰি জনাব। আৰু তাৰপিছত আজি এই ভিডিঅ'টো চাই যদি ভাল লাগিলে তেন্তে প্লিজ এই ভিডিঅ'টো লাইক কৰি দিব। মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ এই ছাবস্ক্ৰাইব কৰিহে যাব। তলত থকা বেল বাটনটো হিট কৰি অল কৰি থ'ব যাতে মই বনোৱা সকলো ভিডিঅ' নটিফিকেশ্যন আপোনালোকে সকলোতকৈ সোনকালে পায়। আৰু আজিৰ ভিডিঅ'টো মই ইয়াতে শেষ কৰিলোঁ। বাই বাই।